ৰেখন আছে জুবিন ভাইলৰ নতুন কৈ গাড়ী আৰু ইফাল চাবৰ আপোনালোকে পূজা চূজা কৰি কেনে স্বস্তিক বা শুভ লাভ লগাই দিছে হে মহাদেৱ বাদল বৰ্ষা বিজুলি টুকলু দলং আপোনালোকে কালি দেখিছিল না এটা যোৱা কালি পানীয়ে নাছিল কিন্তু আজি পানী চাওক তো হেগাস ওয়েলকাম টু এ নিউ ব্লগ আৰু আজি হৈছে আমাৰ ইয়াত সেকেন্ড দিন আৰু আপোনালোকে লাষ্ট ব্লগটো দেখিলে কেনেকুৱা এটা জোশিলা ব্লগ আছিল কিন্তু আজি অলপ জোশটো মৰা আয়ন হৈছে কিয় জানেনে কাৰণ আজি বতৰটো চাওক বতৰটো আজি অলপ মৰা আয়ন হৈছে মানে বৰষুণ দি আছে ৰাতিপুৱাৰ পৰা কিন্তু চিন্তা হৈছে যে এইটো এই বৰষুণখনত কেনেকৈ যাওঁ হে ভাই হেই আৰু আজি আমি যাবলৈ ওলাইছো কাৰণ কালি এটা সৰু চাই কাম আছে মোৰ মানে সৰু চাই ইম্পৰ্টেণ্ট কাম এটাই আছে তো সেইকাৰণে আজিতো যাব লাগিব যেনেকৈ নহওক বতৰে বাকী যি বা কৰে বা নকৰক কিন্তু এই বতৰটো बारिश तो मुझे पसंद है और जब बारिश आता है ना तो मैं एक ही जगह जाता था আৰু বৰ্তমান ইফালে আছে আমাৰ আইতা যাৰ ঘৰত মানে এদিন থাকিলো তো থেংক ইউ আইতা এদিন আমাক ৰখাৰ কাৰণে এতিয়া বৰ্তমান যাবলৈ ওলাইছো যাওক আৰু বৰ্তমান আমি যাবলৈ ওলাইছো মুনু তুমি যাবা দেই তোমাৰ লগত আমাৰ ঘৰত আৰু তুমি বহুত কিউট হয় আৰু তোমাৰ লগত একদম ভালকে ব্লগ বনাম হা ভালকে বাই বাই আৰু গাইছ আমি ওলালো মিহি মিহিকে এনেকুৱাকে গাঁৱলীয়া ৰাস্তাৰ মাজে মাজে আৰু এইখন দলং আপোনালোকে কালি দেখিছিল না এটা যোৱা কালি পানীয়ে নাছিল কিন্তু আজি পানী চাওক কিমান বাঢ়ি গৈছে বঢ়িয়া বঢ়িয়া এতে নপল্লি হ'ল খালি মই আৰু চাওক গাইছ গাঁৱৰ কি এটা পৰিৱেশ আৰু এইফালে এইবিলাক খেতি আৰু এই ঘৰটো জান নাকি একদম লাকি ভাই একদম জাগাত ঘৰটো বনাইছে মজা আৰু আৰু গাইছ ইমান বৰষুণ বৰ্তমান আমি চুকচুক গাইড কৰি লৈছোঁ চুকচুক গাইড চুকচুক কৰি কেনে যায় ছাগলীকে मालिक भी नहीं है चाबी रख के गया है ओ जिंटू भाई एक बात बोलता हूँ ना भाई, हाँ भाई इसको देख के क्या मन में आ रहा है फीलिंग तुम्हारे मैं चल आके लेके जाऊ मैं जानू यार गैस छूट बोली ये लेकिन भाई बुरी बात है लेकिन लो जा सकते है अलग सलग में ट्राई करना चाहिए चलो फिर चलो अभी पहला गाड़ी আৰু যোনে যোনে মানে মোৰ আগৰ পৰা ভিডিঅ' চাই সেইসকলেতো জানাই বৰষুণ জাক মোৰ প্ৰিয় বুলি আৰু এই বৰষুণ জাকত এখন গাড়ীত এনেকৈ যাব পাৰিলে আৰু কি লাগে মোক একো নালাগে বিদ্যা কৈছোঁ এই সুখটোতকৈ বেছি পৃথিৱীত কতো নাই মোৰ কাৰণে দিয়ক আৰু গাছ বৰ্তমান এনেকৈ আহি পালোঁ পাঠশালা আৰু বৰষুণ চাওক না আপোনালোকে ভাই কেঁচা বাঢ়িছে তোমাৰে কাৰণ ৰয় ভাই তুমি বাৰিছ পচন্দ বাৰিছ মই মুঝে তুম নাই আৰু বিদ্যা কৈছো কিয় নাজানো কিন্তু এই বৰষুণটো সঁচাই মোৰ বহুতে বেছি প্ৰিয় তো গাছ ফাইনেলি বাস্তৱ পালোঁ কিন্তু আৰু গাছ বৰ্তমান গাড়ী উঠি লৈছিলোঁ বাট গাড়ীত হৈ গ'ল স্কেম মানে এখন গাড়ী গুৱাহাটী নাযায় মানে মৰমিয়াল লৰকি দেখনা চাহিয়ে তবে তো মৰম কা আদান আৰু প্ৰদান হতাই না তো গাইছ এনেকে বৰ্তমান আহি পেলাই আমি চেক পোষ্ট আৰু আপোনালোকে চাব পাৰে একদম পুৰা বৰষুণ দিছিল যিহেতু ভিউচো কি মজা হৈ আছে আৰু আজিকালি এটা গান যে বহুত চলি আছে তোমাৰ বাদে দেহা নাই আনি কাৰো প্ৰেমৰ অধিকাৰ তাইৰ ব্যক্তি দহটামান বয়ফ্ৰেণ্ডেই আছে আৰু গান গাবা দছি প্ৰেমৰ অধিকাৰ আৰু বৰ্তমান আমাৰ ঘৰলৈকে যাম আমি এখন টেম্পুত আৰু কেনেকৈ যাম জানেনে এনেকে তো বৰ্তমান আমি আহি পাই গলো ঘৰ আৰু ভিডিঅ'টো কণ্টিনিউ কৰি চাই থাকক ইয়াতে এন হোৱা নাই কারণ ঘর পে যাকে কুছ করনা হে আর কুছ করনা হে মতলব মেনে কুছ বিনি কিয়া জুবিন ভাইনে জো করনা থা কর দিয়া মানে জুয়া খালি গাড়ি লৈ আইলে আর ওই দিনখন মই নাছিলো এই কারণে ইয়ার লগত যাব নোৱাৰি আমি তে মন্দির যাস মন্দির অলপ গাড়ি পূজা করব লাগে গাড়ি আনব নে গেল কি গাড়ি পূজা করব একা লৈ যাম আর এইফালে কত তামুলপুর বাকি আমার পাবন না মই কি খবর চলে আছো ভাই ভাল বহুত বেশি ভাল আর তো লগ পাই গেলে পছাই বহুত বেশি ভাল ভাল লাগছে না আলি মিস করছ তো আলি এখন আইদে আসো না কথাই যা লাইফ টাইম তো আসো একদিন না কি হলো না গাইস
তোতে বুঝি পাতে মোর কথা মনৰ কথা জুবিন ভাই নতুন গাড়ীখন উঠি কেনে অলপমান ফুৰিব উলে এইছো ফুৰিব মানে কি মন্দিৰ লৈকে যাম তাত গৈ কেনে জুবিন ভাই কি গাড়ী ললে কিমান দামত ললে সকলোবোৰ দেখাই আছো তো বাকি আৰু কি কাৰণ আছে দেখতে ৰহ এই অভিভাৱকৰ লগত থাকি দেখি মোৰ হিন্দী উলে যাইছে গাইছ তেনে গাঁৱত বিয়া এখন দোকান দেখিলে ভাল লাগে দিয়কচোন মনটো মতা নামৰ তে পিছৰ কথা কাৰোবাৰ সংসাৰ তাতে বনছি না কিছে মন্দির আর হো উপর ছাক ছাক নালকা ছাগল তো কত উঠি আছে হ্যাঁ তো গাইস মোর জীবন তো ছাগল তো উপর উঠি গেল ম তল পড়ি থাকলো শালা উঠি রে ভাই উঠি রে ধৈর্য ধরছেন জীবন ধৈর্য লাগে ভাই তুই ধৈর্য কত ধরিম জি ধৈর্য তো আমি কিনি আনিব লাগিব ধৈর্য কাকতি নামৰ আবার তাতে মানুহ এটা আছে তাক লৈ আইম ধৈর্য কাকতি আর এখন আছে জীবন বাইলৰ নতুন কই গাড়ি আর এফাল সাবৰ আপোনালোকে পূজা সিজা কৰি কেনে সষ্টিক বা শুভলাভ লগাই দিছে আর এখানে গাড়িখন হইছে জুবিন ভাই আর জুবিন ভাই কিমান দামত লৈছে কেনে কে লৈছে কিও লৈছে সকলোবোৰ কৈ আছো ৰব মহাদেৱ মহাদেৱ আর জুবিন ভাই মোৰ তোৰ ওপৰত এটা কোৱেশ্চন দি আছিল তো যে গাড়িখন যে ললি কিমানত ললি মানে এখন দামটো সারির ওপৰত গেছি এক্সেক্ট নকও সারির ওপৰত গেছি আর গাড়িখন মানে গতে আর ইনসু সিনসু সব অল এভরিথিং কৰি দিছি কৰি দিছি আর আর গাড়িখন খানা বাৰ পালিছ গুৱাহাটী খানা বাৰ মানে হে আর 6 মাইল ভিপি রোড আর এখানে কি ললি মানে তোৰ পার্সোনাল চয়েস পার্সোনাল চয়েস মোৰ আছিল মারুতি সুজুকি সুইফট এখন গাড়িখন এখনো ভাল সুইফট খানো ভাল এটা সাবা গেলি সুইফট খানর বাজার হিসাবত ইমানখানি ফেসিলিটি নাই যেটো বাজার তো দিখানত ইমান ফেসিলিটি আছে আচ্ছা সেই কারণে মই এখন ললু গাড়ি মই কোৱা যে সুইফট খন বেয়া কিন্তু সুইফট খনত এখনত মই 4 লাখ টকার দেখিনি ফেসিলিটি পাইছো কিন্তু এখনো সুইফট খনত পোৱা নাই আৰু গাছ এটা কথা কি জানে না আজি কালি ইউটিউবৰ মাখালত টকা আছে बहुत টকা বহুত কিবা কিবি টকা আছে হয় কিন্তু আমার দরে ক্রিয়েটর খেনে নাই যেখানে বহুত ডাঙর ডাঙর ক্রিয়েটর হয় তো টকা আছে রে ঢের আছে 20000 পালো কিন্তু 20000 তো মাহত খরচা হয়ে যায় হেতে কথা কিন্তু মই ইটা লাগি ফার্স্ট পেমেন্ট দিলো না গাইস আর এই ফেলে স্কুল ছুটি হইছে এই কি এই धमका पाई।